Namaskar, my Pranab Barman. Aji apunalogor babe hokki khamogri nirbasan aru yar bebohar somporke kichu alochona koribole bisarisu. Hokki khamogri nirbasan aru bebohar. Hokki khamogri ki aru yar nirbasan ami kenedore koribo lage aru yar bebohar amar hikkhanusor amar ba amar shrenigothat kenedore koribo lage ei somporke ami kichu alochona koribo bisarisu. Ami ponote janibo bisarisu je হকী ক্ষেত্ৰত প্ৰয়োজনীয় সামগ্ৰী কি আসলতে এই সামগ্ৰী সমূহ কি এই সামগ্ৰী সমূহ কেনে ধৰণৰ বা ইয়াৰ বৈশিষ্ট্য কেনে আমি তাক পুনৰতে জনাটো দৰকাৰ যে হকী ক্ষেত্ৰত প্ৰয়োজনীয় সামগ্ৰী কি যে জি সমূহ পৰঞ্চি সামগ্ৰীৰ জৰিয়তে শিক্ষকে শ্ৰেণী কোঠাত শিক্ষণ প্ৰক্ৰিয়া সহজসাধ্য আনন্দদায়ক আৰু বিষয়ৰ জ্ঞান অধিক স্পষ্ট আৰু অৰ্থপূৰ্ণ কৰি তুলিব পাৰে আৰু ছাত্ৰ-ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰিব পাৰে যে হকী ক্ষেত্ৰত প্ৰয়োজনীয় সামগ্ৰী হৈছে যে জি সমূহ সামগ্ৰীৰ যোগেদি শিক্ষানুষ্ঠানত এখন শিক্ষানুষ্ঠান এখনত বা শ্ৰেণীকোঠা এটাত শিকাৰু এজনে কোনো এটা বিষয় সম্পৰ্কে অতি সহজভাৱে আৰু আনন্দদায়কভাৱে জ্ঞান আহৰণ কৰিব পাৰে আৰু অতি স্পষ্ট আৰু অৰ্থপূৰ্ণভাৱে সেই বিষয় সম্পৰ্কে জ্ঞান লাভ কৰিব পাৰে সেই সমূহ সামগ্ৰী আমি হকী ক্ষেত্ৰত উপযোগী সামগ্ৰী বুলি বিবেচনা কৰোঁ আন এটা সংজ্ঞা হৈছে যে যিসমূহ উপৰঞ্চি সামগ্ৰীৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে কোনো এটা বিষয়ৰ জ্ঞান অতি সহজে আৰু আনন্দদায়ক ৰূপত অধিক স্পষ্ট আৰু অৰ্থপূৰ্ণভাৱে লাভ কৰিব পাৰে অৰ্থাৎ হকী সামগ্ৰীৰ ক্ষেত্ৰত দুটা দিশ জড়িত এটা হৈছে শিক্ষকৰ ফালৰ পৰা আৰু আনটো হৈছে ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা অৰ্থাৎ যিসমূহ সামগ্ৰীৰ যোগেদি শিক্ষক এজনে শ্ৰেণীকোঠাত কোনো এটা বিষয় সম্পৰ্কে অতি আনন্দদায়কভাৱে অতি স্পষ্ট ৰূপত কোনো এটা বিষয়ৰ জ্ঞান উপস্থাপন কৰিব পাৰে কোনো এটা বিষয় উপস্থাপন কৰিব পাৰে সেয়া হৈছে শৈক্ষিক ক্ষেত্ৰত উপযোগী সামগ্ৰী আৰু সেই সামগ্ৰীসমূহৰ যোগেদি ছাত্ৰ ছাত্ৰীয়ে অতি আনন্দদায়ক ৰূপত অতি স্পষ্ট ৰূপত আৰু অতি অৰ্থপূৰ্ণভাৱে যদি জ্ঞান আহৰণ কৰিব পাৰে তেনেহ'লে আমি সেই সামগ্ৰীসমূহকে আমি কি কৰিম যে হকী ক্ষেত্ৰত প্ৰয়োজনীয় সামগ্ৰী আৰু উপযোগী সামগ্ৰী হিচাপে বিবেচনা কৰিম তেতিয়া আমি দেখিছোঁ যে আমাৰ এই পৃথিৱীত বিভিন্ন ধৰণৰ সামগ্ৰী আছে আৰু এই সামগ্ৰীসমূহ আমি বিভিন্ন ঠাইত বিভিন্ন পৰিৱেশত বিভিন্ন কাৰণত আমি প্ৰয়োগ কৰোঁ ধৰা হওক আমি আমাৰ ঘৰুৱা পৰিৱেশ এটাৰ কথাই উদাহৰণস্বৰূপে আমি ল'ব বিচাৰিছোঁ যে আমাৰ পাকঘৰৰ ক্ষেত্ৰত যদি আমি লওঁ আমি পাকঘৰত আমি বিভিন্ন ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰোঁ আমি জুই জ্বলাবলৈ বিভিন্ন ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰোঁ জুই জ্বলাবলৈ যদি চাকি হয় তেনেহ'লে আমি জুই জ্বলাবলৈ জীয়া চলাই ব্যৱহাৰ কৰোঁ আৰু যদি আমি গেছ জ্বলাবলৈ বিচাৰোঁ তেনেহ'লে আমি লাইটাৰ ব্যৱহাৰ কৰিব পাৰোঁ বা ব্যৱহাৰ কৰোঁ এই ধৰণে অৰ্থাৎ পৰিৱেশভেদে আমি বিভিন্ন ধৰণৰ সামগ্ৰী আমি ব্যৱহাৰ কৰোঁ আৰু পৰিৱেশ অনুসৰি সামগ্ৰীসমূহৰ উপযোগিতা থাকে এতিয়া ধৰক যদি আমি লওঁ যে আমি চাকি জ্বলাবলৈ গৈছোঁ আৰু আমি কি কৰিছোঁ আমি গেছত ব্যৱহাৰ কৰা আমি লাইটাৰ প্ৰয়োগ কৰিছোঁ এনে ক্ষেত্ৰত আমি কি হ'ব আমাৰ কাৰ্যটো সিদ্ধি নহ'ব গতিকে চাকি জ্বলোৱাৰ ক্ষেত্ৰত গেছ জ্বলোৱা লাইটাৰৰ উপযোগিতা নাই বা নাথাকে গতিকে আমাৰ শৈক্ষিক ক্ষেত্ৰতো আমাৰ বিষয় অনুসৰি বা বিষয়ৰ লগত সম্পৰ্কিত আমি সামগ্ৰীসমূহ আমি নিৰ্বাচন কৰোঁ আৰু ব্যৱহাৰ কৰোঁ বিষয়ৰ লগত সম্পৰ্ক নথকা সামগ্ৰীসমূহ আমি নিৰ্বাচন নকৰোঁ আৰু তাক আমি আমাৰ শ্ৰেণীকোঠাত ব্যৱহাৰ নকৰোঁ গতিকে যিসমূহ সামগ্ৰীৰ বিষয়ৰ লগত প্ৰত্যক্ষ সম্পৰ্ক নাথাকে সেইসমূহ সামগ্ৰীৰ শ্ৰেণীকোঠাত বা বিষয়ৰ লগত উপযোগিতা নাথাকে আৰু যিসমূহ সামগ্ৰীৰ বিষয়ৰ লগত সম্পৰ্ক থাকে আৰু বিষয় এটা সুন্দৰভাৱে স্পষ্ট ৰূপত অৰ্থপূৰ্ণভাৱে উপস্থাপন কৰিব পাৰে সেইসমূহ সামগ্ৰীৰ বিষয়ৰ বা শ্ৰেণীকোঠাত উপযোগিতা থাকে এতিয়া আমি আহিছোঁ শৈক্ষিক ক্ষেত্ৰত আমি কেনেদৰে বিভিন্ন ধৰণৰ সামগ্ৰী নিৰ্বাচন কৰিব লাগে প্ৰথম বিষয়ৰ লগত সংগতি থকা আৰু বিষয়ৰ ধাৰণা স্পষ্ট ৰূপত দিব পৰা সামগ্ৰী অৰ্থাৎ আমি সেইসমূহ সামগ্ৰীহে আমাৰ শ্ৰেণীকোঠাত বা আমাৰ শিক্ষানুষ্ঠানত নিৰ্বাচন কৰিব লাগে যিসমূহ সামগ্ৰীৰ বিষয়ৰ লগত সংগতি থাকে বা সম্পৰ্ক থাকে আৰু বিষয়ৰ ধাৰণা স্পষ্ট ৰূপত দিব পাৰে অৰ্থাৎ যিসমূহ সামগ্ৰীয়ে আমাৰ শ্ৰেণীকোঠাত
বা আমাৰ বিষয় আমি যি বিষয় সম্পৰ্কে অধ্যয়ন কৰিবলৈ গৈছোঁ বা যি সম্পৰ্ক বিষয় আমি বিষয়ৰ সম্পৰ্কে আমি পাঠদান কৰিবলৈ গৈছোঁ বা শিকাৰুসকলক শিকাবলৈ গৈছোঁ সেই বিষয়ৰ লগত সম্পৰ্কিত বিভিন্ন ধৰণৰ উপাদান বা সামগ্ৰীহে আমি আমাৰ শ্ৰেণীকোঠাত সামগ্ৰী হিচাপে বা শৈক্ষিক সামগ্ৰী হিচাপে নিৰ্বাচন কৰিব লাগে যদি আমি এটা উদাহৰণ লওঁ যেনে আমি ধৰা হওক এবিধ খেল বা ক্ৰিকেটৰ বিষয়ে যদি আমি এটা উদাহৰণ লওঁ বা ক্ৰিকেটক যদি আমি উদাহৰণ হিচাপে লওঁ তেনেহ'লে আমি দেখিম যে যেতিয়া আমি ক্ৰিকেট সম্পৰ্কে বা ক্ৰিকেট খেলটো সম্পৰ্কে আমি শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিবলৈ যাওঁ বা আমাৰ শিকাৰুসকলক জ্ঞান দিবলৈ যাওঁ আমি তাত প্ৰয়োগ হোৱা বিভিন্ন ধৰণৰ উপাদান আমি আমি শ্ৰেণীকোঠাত উপস্থাপন কৰিব পাৰোঁ যেনে ধৰক আমি উপস্থাপন কৰিব পাৰোঁ আমি বেট উপস্থাপন কৰিব পাৰোঁ আমি আমি ক্ৰিকেট বল উপস্থাপন কৰিব পাৰোঁ আমি ছাত্ৰ ছাত্ৰীসকলক দেখুৱাব পাৰোঁ যে এইটো ক্ৰিকেট বল আৰু ইয়াৰ জৰিয়তে এইটো ক্ৰিকেট বল আৰু এইখন ক্ৰিকেট বেট আৰু এই বেট আৰু এই বলৰ যোগেদি এই ক্ৰিকেট খেলটো খেলা হয় আৰু তাৰ লগত সম্পৰ্কিত বিভিন্ন ধৰণৰ দিশসমূহ বা বৈশিষ্ট্যসমূহ আমি ছাত্ৰ ছাত্ৰীসকলক শিকাব পাৰোঁ যেনে ধৰক এই বলটো বেটেৰে কোবাব আৰু তাৰপিছত খেলুৱৈসকল দুজন খেলুৱৈৰ মাজত কি হ'ব ৰান কৰিব এজনে ৰান কৰিব আৰু ইফালৰ পৰা সিফাললৈ যাব আৰু তাৰ যোগেদি আমি কি কৰিব সেই ক্ৰিকেট খেলত ৰান যোগ কৰা হ'ব এক ৰান দুই ৰান এইবিলাক এনেকৈ আমি কি কৰিব পাৰোঁ যে ক্ৰিকেট খেল সম্পৰ্কে আমি ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিব পাৰোঁ যদি আমি ধৰি লওঁ যে এই ক্ৰিকেট খেলটো আমি বুজাবলৈ যাওঁতে বা ক্ৰিকেট খেল সম্পৰ্কে বিভিন্ন দিশ সম্পৰ্কে আমি জ্ঞান দিবলৈ যাওঁতে আমি যদি এটা ফুটবল ব্যৱহাৰ কৰোঁ এটা ফুটবল ব্যৱহাৰ কৰোঁ আৰু যদি আমি কওঁ যে এই ক্ৰিকেট বলটো এই ফুটবলটোৰ নিচিনাই কিন্তু ইয়াতকৈ সৰু তেতিয়া কি হ'ব যে ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত আমি বিষয় এটা উপস্থাপন কৰাটো হ'ব কিন্তু বিষয় সম্পৰ্কে সঠিক জ্ঞান ছাত্ৰ ছাত্ৰীসকলে লাভ কৰাত অসফলো হ'ব পাৰে যে ছাত্ৰ ছাত্ৰীসকলে ভাবিব কিমান সৰু হ'ব পাৰে ক্ৰিকেট বলটো ফুটবল এটাতকৈ কিমান সৰু হ'ব পাৰে বা ইয়াৰ ওজন কিমান হ'ব পাৰে ফুটবলতকৈ ক্ৰিকেট বলটোৰ ওজন কিমান হ'ব পাৰে গতিকে এনেধৰণৰ বিষয়সমূহ আমি আমি যেতিয়া আমি এটা শৈক্ষিক সামগ্ৰী আমি নিৰ্বাচন কৰিম এই ধৰণৰ বিষয়সমূহ ইয়াৰ উপযোগিতা সম্পৰ্কে আমি চিন্তা কৰি ল'ব লাগে আৰু সেইসমূহ বিষয়ে শ্ৰেণীকোঠাত সেই বিষয়টো সম্পৰ্কে জ্ঞান প্ৰকাশ কৰিব পাৰিবনে নাই উপস্থাপন কৰিব পাৰিবনে নাই সেই সম্পৰ্কে আমি ব্যৱহাৰ কৰাৰ আগতে আমি চিন্তা চৰ্চা কৰি লোৱাটো প্ৰয়োজন গতিকে আমি শৈক্ষিক সামগ্ৰী নিৰ্বাচন কৰাৰ ক্ষেত্ৰত বিষয়ৰ লগত সংগতি থকা আৰু বিষয়ৰ ধাৰণা স্পষ্ট ৰূপত দিব পৰা সামগ্ৰীক আমি নিৰ্বাচন কৰিব লাগে বা আমি আৰু এটা উদাহৰণ ল'ব পাৰোঁ যে ধৰক বলৰ লগত সংযোজিত বিভিন্ন ধৰণৰ খেল আমি ল'ব পাৰোঁ আৰু বলৰ লগত অসংযোজিত আমি খেল ল'ব পাৰোঁ যেনেধৰণৰ আমি দুবিধ খেল ল'ব পাৰোঁ যেনে ক্ৰিকেট আৰু কাবাডী যেনে কাবাডী খেলত বলৰ ব্যৱহাৰ নহয় আৰু ক্ৰিকেট খেলত বলৰ ব্যৱহাৰ হয় গতিকে আমি ক্ৰিকেট বলটোৰ যোগেদি আমি বলৰ ব্যৱহাৰ থকা বিভিন্ন সামগ্ৰী আমি বা বিভিন্ন খেল সম্পৰ্কে আমি ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিব পাৰোঁ যেনেধৰণক টেনিছ টেবুল টেনিছ লন টেনিছ ফুটবল গল্ফ বা বেছবল আদি খেলৰ সম্পৰ্কে আমি কি কৰিব পাৰোঁ জ্ঞান দিব পাৰোঁ যেনে মই ক্ৰিকেটৰ সম্পৰ্কে উদাহৰণ দিওঁতে কৈছিলোঁ যে ক্ৰিকেটত বল ব্যৱহাৰ হয় আৰু বেট ব্যৱহাৰ হয় ঠিক সেইদৰে বেটৰ সদৃশ লন টেনিছত ৰেকেট ব্যৱহাৰ হয় বা বেছবলত বেট ব্যৱহাৰ হয় ইত্যাদি আমি ক্ৰিকেটৰ বা বেছবলৰ বা লন টেনিছ বা টেবুল টেনিছৰ বিভিন্ন বৈশিষ্ট্য সম্পৰ্কে আমি বুজাব পাৰোঁ ঠিক সেইদৰে আমি কাবাডীত আমি কাবাডী খেলোঁতে আমি বলৰ ব্যৱহাৰ নকৰোঁ সেইদৰে কাবাডীৰ সদৃশ আন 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 খেলৰ সম্পৰ্কে আমি ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিব পাৰোঁ যেনে ধৰক দৌৰা বা অন্যান্য খেলত কি হয় দৈহিক শক্তিৰ অধিক ব্যৱহাৰ হয় বা এই ধৰণৰ খেলত আমি কেনেধৰণৰ বৈশিষ্ট্য আমি আছে বা বিভিন্ন দিশ জড়িত হৈ আছে সেইসমূহ আমি ছাত্ৰ ছাত্ৰীসকলক বুজাব পাৰোঁ গতিকে আমি দেখিছোঁ যে ফুটবল আৰু ক্ৰিকেটৰ মাজত আমি যেতিয়া পাৰ্থক্য আমি বুজাবলৈ যাওঁ আমি ক্ৰিকেটৰ ক্ষেত্ৰত আমি কি কৰিছোঁ যে আমি ফুটবলৰ সম্পৰ্কে বা ফুটবল খেল সম্পৰ্কে বুজাবলৈ যাওঁতে আমি ক্ৰিকেট বলটো ব্যৱহাৰ কৰিবলৈ কিছু অসুবিধা দেখা দিছে অৰ্থাৎ আমি ফুটবল সম্পৰ্কে শিকাবলৈ যাওঁতে বা জ্ঞান দিবলৈ যাওঁতে আমি ক্ৰিকেট বলটো ব্যৱহাৰ কৰিব নোৱাৰোঁ
কিন্তু বল আৰু ব্যাট ব্যৱহাৰ কৰা বিভিন্ন খেল সম্পৰ্কে আমি যেতিয়া গৈছো বুজাবলৈ গৈছো তেতিয়া আমি ক্ৰিকেট বলটোকে আমি ব্যৱহাৰ কৰিব পাৰিছো অৰ্থাৎ পৰিবেশ ভেদে সামগ্ৰী সমূহৰ উপযোগিতা বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে অৰ্থাৎ কেতিয়াবা এটা সামগ্ৰীয়ে বিভিন্ন বিষয়ৰ জ্ঞান দিয়াৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ বা সেই একেটা সামগ্ৰীকে অন্য এটা বিষয়ৰ জ্ঞান দিয়াৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব নোৱাৰিবও পাৰোঁ গতিকে শিক্ষক এগৰাকীয়ে যেতিয়া কোনো এটা বিষয় সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিবলৈ আগবাঢ়ে তেতিয়া সেই সামগ্ৰীটোৰ সেই বিষয়টোৰ লগত সংগতি আছেনে নাই বা সেই বিষয়টোৰ সেই শ্ৰেণীকোঠাটোত সেই সামগ্ৰীবিধৰ উপযোগিতা আছেনে নাই সেই সম্পৰ্কে জনাটো অতি দৰকাৰী দ্বিতীয় বৈশিষ্ট্য সম্পৰ্কে আমি আগবাঢ়িছোঁ যে দ্বিতীয় বৈশিষ্ট্য হৈছে যে ছাত্ৰ ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰিব পৰা সামগ্ৰী অৰ্থাৎ যিসমূহ সামগ্ৰীয়ে ছাত্ৰ ছাত্ৰীৰ মনোযোগ অধিক আকৰ্ষণ কৰিব পাৰে সেইসমূহ সামগ্ৰীহে আমি আমাৰ শিক্ষানুষ্ঠানত আমি ব্যৱহাৰ কৰিব লাগে ধৰা হওক আমি প্ৰি প্ৰাইমাৰী শিক্ষানুষ্ঠানৰ এখনৰ বা প্ৰাইমাৰী শ্ৰেণী এটাৰ আমি ছাত্ৰ ছাত্ৰীসকলক বা শিক্ষকসকলক আমি কোনো এটা বিষয়ৰ জ্ঞান দিবলৈ আগবাঢ়িছোঁ অৰ্থাৎ আমি কি কৰিছোঁ যে আমি ধৰা হওক পৃথিৱী সম্পৰ্কে আমি ছাত্ৰ ছাত্ৰীসকলক কিছু জ্ঞান দিবলৈ আগবাঢ়িছোঁ আৰু সেই ছাত্ৰ ছাত্ৰীসকলৰ বয়স পাঁচৰ পৰা সাত বছৰ বা অধিক সাত বছৰ সেই ছাত্ৰ ছাত্ৰীসমূহক আমি পৃথিৱীৰ ভূগৰ্ভৰ বা পৃথিৱী কেন্দ্ৰিক বিভিন্ন বিষয়ৰ গভীৰ তত্ত্বসমূহ আমি বা গভীৰ তত্ত্বৰ লগত সম্পৰ্কিত বিভিন্ন সামগ্ৰীসমূহ আমি ছাত্ৰ ছাত্ৰীসকলৰ লগত উপস্থাপন কৰিব নোৱাৰোঁ যেনে ধৰক গ্ৰাফ আমি গ্ৰাফ বা বিভিন্ন ধৰণৰ ৱেভ বা ঢৌ আদি আমি জানো যে বিভিন্ন ধৰণৰ স্তৰ বা পৃথিৱীৰ অন্তৰ্ভাগৰ বিভিন্ন স্তৰ আৰু বায়ুমণ্ডলৰ বিভিন্ন স্তৰসমূহ আমি ঢৌ বা বিভিন্ন ধৰণৰ ছবিৰ যোগেদি আমি ছাত্ৰ ছাত্ৰীসকলক আমি বুজাব নোৱাৰোঁ কাৰণ সেই ছাত্ৰ ছাত্ৰীসকলৰ বয়স অনুসৰি তেওঁলোকৰ মানসিক ক্ষমতা কম আৰু বুজন ক্ষমতাও কম গতিকে আমি যদি পুতলা সদৃশ কিছু সামগ্ৰী আমি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত উপস্থাপন কৰোঁ বা সেই শিশুসকলৰ সন্মুখত উপস্থাপন কৰোঁ গতিকে সেই ছাত্ৰ ছাত্ৰীসকল বা শিশুসকল সেই বিষয়টো সম্পৰ্কে অধিক আগ্ৰহান্বিত হ'ব আৰু তাৰ যোগেদি সেই ছাত্ৰ ছাত্ৰীসকলে অধিক জ্ঞান লাভ কৰিব পাৰে সেই একেটা বিষয়কৈ যদি আমি আমাৰ স্নাতকোত্তৰ স্তৰত আমি যদি বুজাবলৈ যাওঁ বা ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিবলৈ যাওঁ তেনেহ'লে শিশুসকলৰ নিচিনাকৈ আমি কিছু পুতলাৰ যোগেদি আমি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত উপস্থাপন কৰিব নোৱাৰোঁ কাৰণ এনে ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ যি মানসিক অৱস্থা সেই মানসিক অৱস্থাৰ লগত বিষয়ৰ সংগতি নাথাকিব আৰু তাৰ ফলত কি হ'ব যে ছাত্ৰ ছাত্ৰীসকলে অধিক জ্ঞান লাভ কৰিবলৈ অক্ষম হ'ব গতিকে যিসমূহ ছাত্ৰ ছাত্ৰীৰ কাৰণে যিসমূহ সামগ্ৰী বিশেষ আকৰ্ষণীয় হয় সেইসমূহ সামগ্ৰীকহে আমি আমাৰ শ্ৰেণীকোঠাত উপস্থাপন কৰিব লাগে তৃতীয় গুৰুত্বপূৰ্ণ আদি হৈছে যে শিক্ষাদান আৰু শিক্ষা গ্ৰহণ দুয়োটা প্ৰক্ৰিয়াই আনন্দদায়ক কৰিব তুলিব পৰা সামগ্ৰী অৰ্থাৎ আমি আমাৰ শ্ৰেণীকোঠাত বা শৈক্ষিক প্ৰতিষ্ঠানত আমাৰ যিসমূহ আমি সামগ্ৰী নিৰ্বাচন কৰোঁ বা শিক্ষাৰ লগত জড়িত বা বিষয়ৰ লগত জড়িত আমি যিসমূহ সামগ্ৰী আমি নিৰ্বাচন কৰোঁ সেইসমূহ সামগ্ৰীয়ে শিক্ষাদান অৰ্থাৎ শিক্ষকে যেতিয়া শিক্ষাদান কৰে তেওঁৰ কাৰণে আৰু শিক্ষাগ্ৰহণ ছাত্ৰ ছাত্ৰীসকলে যেতিয়া শিক্ষা গ্ৰহণ কৰে আৰু তেওঁলোকৰ কাৰণে দুয়োটা প্ৰক্ৰিয়াই আনন্দদায়ক কৰি তুলিব পৰা সামগ্ৰী হ'ব লাগে ধৰা হওক কোনো এটা বিষয় শিক্ষক এগৰাকীয়ে বিষয়ৰ বিভিন্ন দিশ সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকলক ক'বলৈ আগবাঢ়িছে আৰু বিষয়ৰ লগত জড়িত শিক্ষকজনে শিক্ষকগৰাকীয়ে ভাল নোপোৱা এটা সামগ্ৰী ব্যৱহাৰ কৰা হৈছে ইয়াৰ ফলত কি হ'ব শিক্ষকগৰাকীয়ে সামগ্ৰীবিধ তেওঁৰ মনেৰে শিক্ষানুষ্ঠানখনত উপস্থাপন কৰিব নোৱাৰিব বা প্ৰয়োগ কৰিব নোৱাৰিব আৰু তাৰ ফলত কি হ'ব যে শিক্ষকগৰাকীয়ে যিমানখিনি জ্ঞান ছাত্ৰ ছাত্ৰীসকলক দিব লাগিছিল সেই সিমানখিনি জ্ঞান তেওঁ দিবলৈ অক্ষম হ'ব আৰু তাৰ ফলত শিকাৰুসকলেও বা ছাত্ৰ ছাত্ৰীসকলেও সেই বিষয়টো সম্পৰ্কে জ্ঞান আহৰণ কৰিবলৈ অক্ষম হ'ব পাৰে গতিকে শিক্ষানুষ্ঠান এখনত বা শ্ৰেণীকোঠা এটাত বিষয়ৰ লগত সংগতি থকা সেইসমূহ সামগ্ৰীহে নিৰ্বাচন কৰিব লাগে যিসমূহ সামগ্ৰীয়ে শিক্ষানুষ্ঠানখনত বা বিষয়টো আনন্দ অধিক বিষয়টো শিক্ষাদানৰ ক্ষেত্ৰত বা শিক্ষা আহৰণৰ ক্ষেত্ৰত অধিক আনন্দদায়ক হ'ব পাৰে ধৰা হওক ক্ৰিকেট সম্পৰ্কে যদি আমি জ্ঞান দিবলৈ যাওঁ
ক্রিকেটত ব্যবহৃত বিভিন্ন আমি বল ব্যবহাৰ কৰিব পাৰো বা বেট ব্যৱহাৰ কৰিব পাৰো আমি যদি আমি কেৱল এখন চিত্ৰ ব্যৱহাৰ কৰো যেনে আমি ক্রিকেট খেল খেলিবলৈ গৈছো আৰু আমি এখন কেৱল চিত্ৰ ব্যৱহাৰ কৰিছো আৰু তাৰ ফলত কি হ'ব এই শিক্ষক গৰাকীয়ে চিত্ৰৰ যোগেদি গোটেই ক্রিকেট খেলখন বা ক্রিকেট খেলৰ বিষয়ে ছাত্ৰ-ছাত্ৰীসকলক জ্ঞান দিবলৈ নোৱাৰিব পাৰে আৰু সেই কাৰণে আমি শিক্ষক গৰাকীৰ লগে লগে ছাত্ৰ-ছাত্ৰীসকলৰ মন আকৰ্ষণ কৰা বিভিন্ন আনন্দদায়ক সামগ্ৰীহে আমি শিক্ষানুষ্ঠান এখনত বা শ্ৰেণীকোঠা এটাত ব্যৱহাৰ কৰাটো জৰুৰী চতুৰ্থ বৈশিষ্ট্য হৈছে যে ব্যৱহাৰিক দিশ থকা সামগ্ৰী আগৰ উদাহৰণটোত আমি আলোচনা কৰিলোঁ যে ব্যৱহাৰিক দিশ অৰ্থাৎ ক্ৰিকেট খেল এখনৰ বিষয়ে যদি আমি জ্ঞান দিবলৈ যাওঁ তাত ব্যৱহাৰিক দি থকা বিভিন্ন ধৰণৰ সামগ্ৰী আমি আমাৰ শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিব পাৰোঁ যেনে কি ধৰণৰ সামগ্ৰীৰ ব্যৱহাৰিক দি থাকিব পাৰে যেনে বল এটা থাকিব পাৰে ক্ৰিকেট বেট এখনৰ ব্যৱহাৰিক দি থাকিব পাৰে বা বেল বেল চাৰিডালৰ ব্যৱহাৰিক দি থাকে বা ষ্টাম্প ছডালৰ ব্যৱহাৰিক দি থাকে গতিকে এই ব্যৱহাৰিক দি থকা সামগ্ৰীসমূহক আমি আমাৰ শ্ৰেণীকোঠাত অধিকভাৱে আমি ব্যৱহাৰ কৰিব লাগে ধৰা হওক ভাষা বিজ্ঞানৰ ক্ষেত্ৰত যদি আমি চাওঁ যে ভাষা বিজ্ঞানৰ ক্ষেত্ৰত কি কি বিষয়ৰ ব্যৱহাৰিক দি থাকিব পাৰে যেনে ধ্বনি ধ্বনি এটা আমি যদি আমাৰ শ্ৰব্যমূলক মাধ্যমৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত উপস্থাপন কৰোঁ আৰু সেই ধ্বনিসমূহ ছাত্ৰ ছাত্ৰীসকলে শুনি পুনৰাবৃত্তি যদি কৰে অৰ্থাৎ তাৰ যোগেদি কি কৰিব পাৰে ছাত্ৰ ছাত্ৰীসকলে সেই ধ্বনিৰ বিভিন্ন বৈশিষ্ট্য সম্পৰ্কে বা ধ্বনিৰ বিভিন্ন দিশ সম্পৰ্কে জ্ঞান আহৰণ কৰিব পাৰে আৰু ধ্বনিটো উৎপাদনো কৰিবলৈ সহায়ক হ'ব পাৰে গতিকে যিসমূহ সামগ্ৰীৰ ব্যৱহাৰিক দিশ অধিক ধৰ থাকে সেইসমূহ সামগ্ৰীকহে আমি আমাৰ শিক্ষানুষ্ঠানত বা শ্ৰেণীকোঠাৰ এটাত নিৰ্বাচন কৰাটো জৰুৰী পঞ্চম গুৰুত্বপূৰ্ণ দিশ হৈছে যে বিষয় সম্পৰ্কে অধিক তথ্য যোগাব পৰা সামগ্ৰী অৰ্থাৎ যিসমূহ সামগ্ৰীয়ে কোনো এটা বিষয় সম্পৰ্কে অধিক তথ্য প্ৰদান কৰিব পাৰে সেইসমূহ সামগ্ৰীকহে আমি শিক্ষানুষ্ঠান এখনত বিষয় সম্পৰ্কে বা বিষয়ৰ লগত জড়িত শৈক্ষিক সামগ্ৰী সম্পৰ্কে আমি নিৰ্বাচন কৰিব লাগে ধৰা হওক কোনো এটা বিষয় সম্পৰ্কে আমি যদি সামগ্ৰী এবিধ লওঁ যেনে পাঠ্যপুথি কোনো এটা বিষয়ৰ আমি আমি দেখিছোঁ যে আমাৰ বজাৰত বিভিন্ন ধৰণৰ পাঠ্যপুথি থাকে আৰু এই বিভিন্ন পাঠ্যপুথিসমূহত কোনো এটা নিৰ্দিষ্ট বিষয় সম্পৰ্কে বিভিন্ন ধৰণৰ ব্যাখ্যা প্ৰদান কৰা থাকে ধৰা হওক যেনে পৃথিৱী সম্পৰ্কে বিভিন্ন ধৰণৰ কিতাপ বা পাঠ্যপুথি বজাৰত প্ৰচলিত আৰু এই আটাইবোৰ পাঠ্যপুথিৰ সম হাৰত বা সমানভাৱে সকলো প্ৰকাৰৰ জ্ঞান প্ৰচলিত বা মুদ্ৰিত নহয় গতিকে প্ৰতিখন যদি আমি প্ৰতিখন কিতাপ বা প্ৰতিখন পাঠ্যপুথিয়ে চাওঁ যে আমি প্ৰতিখন পাঠ্যপুথিতে আমি নতুন নতুন বা বেলেগ ধৰণৰ জ্ঞান আমি পাব পাৰোঁ গতিকে যিসমূহ সামগ্ৰীয়ে অধিক বিষয় সম্পৰ্কে অধিক তথ্য প্ৰদান কৰিব পাৰে সেইসমূহ সামগ্ৰীকহে বা সেইসমূহ সামগ্ৰীকহে আমি আমাৰ শিক্ষানুষ্ঠানত এখনত আমি নিৰ্বাচন কৰিব লাগে যদি আমি পাঠ্যপুথিৰ কথাই ধৰোঁ যে যিখন পাঠ্যপুথিয়ে কোনো এটা বিষয় সম্পৰ্কে অধিক তথ্য দিব পাৰে সেই পাঠ্যপুথিখনকে আমি আমাৰ শ্ৰেণীকোঠাটোত নিৰ্বাচন কৰিব লাগে যিসমূহ সামগ্ৰীয়ে বিষয় সম্পৰ্কে অধিক তথ্য দিব নোৱাৰে বা অধিক তথ্য দিবলৈ অক্ষম হয় সেইসমূহ সামগ্ৰীক সাধাৰণতে আমি নিৰ্বাচন কৰিব নালাগে এই ক্ষেত্ৰত মই ভাবোঁ যে এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে যে কেতিয়াবা কোনো এটা সামগ্ৰীয়ে অধিক স্পষ্ট ৰূপত কম হ'লেও অধিক স্পষ্ট ৰূপত বিষয় সম্পৰ্কে জ্ঞান দিব পাৰে ধৰা হওক আমি দুখন কিতাপ লৈছোঁ যেনে এ আৰু বি যদি উদাহৰণস্বৰূপে লওঁ যে বি পাঠ্যপুথিখনত অধিক এটা কোনো এটা বিষয় সম্পৰ্কে অধিক তথ্য মুদ্ৰিত হৈ আছে বা অধিক তথ্য পোৱা গৈছে কিন্তু এই পাঠ্যপুথিখনত যিসমূহ দুই তিনিটাৰ তথ্য দিয়া হৈছে বা যিসমূহ কম হ'লেও যিকেইটা তথ্য দিছে সেই তথ্যসমূহ অধিক স্পষ্ট ৰূপত দিছে আৰু অধিক অধিক সুন্দৰভাৱে মুদ্ৰিত কৰিছে বা উপস্থাপন কৰিছে গতিকে এই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ আমি অধিক তথ্য দিয়া কিতাপখনৰ লগে লগে আমি অধিক স্পষ্ট ৰূপত আৰু অধিক মনোগ্ৰাহী ৰূপত উপস্থাপন কৰা পাঠ্যপুথিখনো আমি গ্ৰহণ কৰিব লাগে আৰু এইটো কৰাটো অতিশয় জৰুৰী কেতিয়াবা আমি সংখ্যালৈ নগৈ তাৰ গুণলৈও আমি দৃষ্টি ৰাখিব লাগে ধৰা হওক যেনে কোনো এটা বিষয় সম্পৰ্কে
কোনো এখন পাঠ্যপুথিয়ে বা কোনো এটা সামগ্রীয়ে অধিক তথ্য দিছে কিন্তু তার গুণগত দিশ খুব নিম্নমানৰ গতিকে এই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ অধিক তথ্যলৈ নগৈ আমি গুণগতভাৱে উন্নত সামগ্ৰী আমি নিৰ্বাচন কৰিব পাৰোঁ ইয়াৰ পিছত এটা গুৰুত্বপূৰ্ণ দিশ হৈছে যে শুদ্ধ ৰূপত বিষয় উপস্থাপন কৰিব পৰা সামগ্ৰী যিসমূহ সামগ্ৰীয়ে কোনো এটা বিষয় সম্পৰ্কে অধিক স্পষ্ট আৰু শুদ্ধ ৰূপত উপস্থাপন কৰে সেইসমূহ সামগ্ৰীক আমি কি কৰিব পাৰোঁ যে আমাৰ শৈক্ষিক প্ৰতিষ্ঠানত আমি আমাৰ উপযুক্ত বা শৈক্ষিক সামগ্ৰী হিচাপে আমি নিৰ্বাচন কৰিব পাৰোঁ ধৰা হওক খেলৰ বিষয়ে যদি আমি জ্ঞান আহৰণ কৰোঁ বা খেলৰ বিষয়ে যদি আমি জানিবলৈ বিচাৰোঁ ধৰা হওক ক্ৰিকেটৰ বিষয়ে আমি জানিবলৈ বিচাৰোঁ যে ক্ৰিকেটত আমাৰ বেট এখনে বা ক্ৰিকেট বল এটাই ক্ৰিকেট সম্পৰ্কে বা ইয়াৰ বিভিন্ন দিশ সম্পৰ্কে আমাক জ্ঞান আহৰণ কৰাত সহায় কৰিব পাৰে কিন্তু বেছবলৰ বেট এখনে ক্ৰিকেট খেলৰ বিষয়ে সম্পূৰ্ণ তথ্য নিদিবও পাৰে বা সেই সম্পৰ্কে আমি বেছবলৰ বেট এখনৰ জৰিয়তে আমি জ্ঞান লাভ কৰিব নোৱাৰিবও পাৰোঁ গতিকে যিসমূহ সামগ্ৰীয়ে কোনো এটা বিষয় সম্পৰ্কে অধিক স্পষ্ট ৰূপত আৰু অধিক মনোগ্ৰাহী ৰূপত বিষয়ৰ বিভিন্ন দিশ সম্পৰ্কে উপস্থাপন কৰিব পাৰে সেইসমূহ সামগ্ৰীকে আমি নিৰ্বাচন কৰিব লাগে সপ্তম বৈশিষ্ট্য হৈছে যে ছাত্ৰ ছাত্ৰীৰ মনত দীৰ্ঘ সময়লৈ প্ৰভাৱ পেলাব পৰা সামগ্ৰী যিসমূহ সামগ্ৰীয়ে ছাত্ৰ ছাত্ৰীসকলৰ মন আকৰ্ষণ কৰিব পাৰে আৰু ছাত্ৰ ছাত্ৰীসকলৰ মনত দীৰ্ঘ সময়লৈ প্ৰভাৱ পেলাব পাৰে সেইসমূহ সামগ্ৰীকে আমি শৈক্ষিক ক্ষেত্ৰত আমি নিৰ্বাচন কৰিব লাগে ধৰা হওক আমি ক্ৰিকেটৰ উদাহৰণটোৱে লৈছোঁ পুনৰাই যদি আমি ক্ৰিকেট বেট এখন আমি লওঁ যে ক্ৰিকেটৰ সম্পৰ্কে জানিবলৈ যাওঁতে আমি ক্ৰিকেট বল এটা আৰু ক্ৰিকেট বেট এখন আমি সামগ্ৰী হিচাপে আমি নিৰ্বাচন কৰোঁ আমি কি কৰিব পাৰোঁ যে এখন সাধাৰণ আমি চাব পাৰোঁ যে এখন সাধাৰণ ক্ৰিকেট বেট আৰু শচীন টেণ্ডুলকাৰৰ চহী থকা এখন ক্ৰিকেট বেট যদি থাকে তেনেহ'লে শচীন টেণ্ডুলকাৰৰ চহী থকা ক্ৰিকেট বেটখন সেই শৈক্ষিক অনুষ্ঠান বা সেই বিষয়টোত অধিক ফলপ্ৰসূ হ'ব পাৰে কিয়নো শিকাৰু এজনৰ মনত শচীন টেণ্ডুলকাৰৰ চহী থকা বেটখন অধিক আকৰ্ষণীয় হ'ব পাৰে আৰু অধিক গুৰুত্বপূৰ্ণ হ'ব পাৰে আৰু এই বিষয়টো এই গুৰুত্বপূৰ্ণ দিশটোৱে ছাত্ৰ ছাত্ৰীসকলৰ মনত ক্ৰিকেট বিষয়ত বা ক্ৰিকেট সম্পৰ্কে থকা যিটো জ্ঞান সেই জ্ঞানটো অধিক দীৰ্ঘদিনীয়া কৰিব পাৰে ধৰা হওক আমি কোনো এটা বিষয় লৈছোঁ যে যদি আমি ভাষা বিজ্ঞানৰ ক্ষেত্ৰতে লওঁ যে ভাষা বিজ্ঞান চচুৰ এগৰাকী বিখ্যাত ভাষা বিজ্ঞানী যদি আমি আমাৰ ভাষা বিজ্ঞানৰ বিভিন্ন দিশসমূহ চচুৰৰ কিতাপৰ যোগেদি বা চচুৰৰ দ্বাৰা লিখিত বিভিন্ন বৈশিষ্ট্যৰ বা বিভিন্ন ভাষা বৈজ্ঞানিক সিদ্ধান্তৰ যোগেদি আমি যদি ছাত্ৰ ছাত্ৰীসকলক আমি জ্ঞান দিবলৈ যাওঁ বা চচুৰৰ দ্বাৰা লিখিত বা চচুৰৰ হস্ত লিখিত বা হস্তলিপিৰ দ্বাৰা আমি যদি আমি কোনো এটা বিষয় সম্পৰ্কে জ্ঞান দিওঁ তেনেহ'লে সেই ভাষা বিজ্ঞানৰ সেই শ্ৰেণীটো বা সেই পাঠটো অধিক মনোগ্ৰাহী হ'ব পাৰে আৰু সেই পাঠটোৰ লগত জড়িত চচুৰৰ নামে সেই পাঠটোক অধিক আকৰ্ষণ কৰিব পাৰে আৰু শিক্ষাৰুসকলৰ মনতো সেই পাঠ অধিক দীৰ্ঘদিনীয়া কৰি তুলিব পাৰে ইয়াৰ পিছত আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য বা দিশ হৈছে যে শ্ৰেণীকোঠা সংগঠিত কৰাত সহায়ক সামগ্ৰী যে যিসমূহ সামগ্ৰীয়ে শ্ৰেণীকোঠা এটা সুন্দৰভাৱে সংগঠিত কৰিব পাৰে সুন্দৰভাৱে প্ৰস্তুত কৰি তুলিব পাৰে সেইসমূহ সামগ্ৰীকহে আমি আমি আমাৰ শৈক্ষিক সামগ্ৰী হিচাপে নিৰ্বাচন কৰিব লাগে অৰ্থাৎ আমি জানো যে আমাৰ শৈক্ষিক ক্ষেত্ৰত আমি বিভিন্ন বিষয়ৰ জ্ঞান আহৰণ কৰিবলৈ আমি শিক্ষানুষ্ঠান এখনলৈ যাওঁ আৰু এই বিভিন্ন বিষয়ৰ লগত জড়িত বিভিন্ন সামগ্ৰী আমাৰ এই পৃথিৱীত পোৱা যায় আৰু এই আটাইবোৰ সামগ্ৰীকে কিন্তু আমি আমাৰ শ্ৰেণীকোঠাত উপস্থাপন কৰিবলৈ আমি সক্ষম নহওঁ কিয়নো আমি একোটা নিৰ্দিষ্ট পৰিসীমাৰ ভিতৰত নিৰ্দিষ্ট আকাৰৰ ভিতৰত নিৰ্দিষ্ট আন আন দিশৰ ওপৰত আমি গুৰুত্ব দিহে কোনো এটা বিষয় বা বিষয়ৰ অন্তৰ্গত বিভিন্ন সামগ্ৰীসমূহ আমাৰ শ্ৰেণীকোঠাত উপস্থাপন কৰিব পাৰোঁ যেনে ধৰক বাঘ এটাৰ বিষয়ে আমি জানিবলৈ গৈছোঁ যেনে বাঘ এটাৰ বিভিন্ন দিশসমূহ বা বিভিন্ন বৈশিষ্ট্য সম্পৰ্কে আমি জানিবলৈ গৈছোঁ আমি বাঘ এটাৰ বিষয়ে জানিবলৈ যাওঁতে আমি সঁচাসঁচি বাঘ এটা আমাৰ শ্ৰেণীকোঠাত উপস্থাপন কৰিব নোৱাৰোঁ কিয়নো বাঘৰ জৰিয়তে আমাৰ সঁচাসঁচি বাঘৰ জৰিয়তে আমাৰ বিপদ হ'ব পাৰে গতিকে বাঘৰ বিষয়ে জানিবলৈ যাওঁতে বাঘৰ লগত জড়িত বিভিন্ন দিশসমূহ যিসমূহ
দিহে বা যিসমূহ সামগ্ৰীয়ে আমাৰ শ্ৰেণীকোঠাটোত বাঘৰ বিষয়ে জানিবলৈ সুন্দৰভাৱে সংগঠিত কৰাত সহায় কৰে সেইসমূহ সামগ্ৰীকে আমি নিৰ্বাচন কৰিব লাগে। অৰ্থাৎ যিসমূহ সামগ্ৰীৰ দ্বাৰা আমি শ্ৰেণীকোঠাটো অধিক সুন্দৰভাৱে সংগঠিত কৰিব নোৱাৰোঁ বা সুন্দৰভাৱে প্ৰস্তুত কৰিব নোৱাৰোঁ বা বিভিন্ন দিশসমূহ আমি শ্ৰেণীবদ্ধভাৱে আমি উপস্থাপন কৰিবলৈ অক্ষম হওঁ সেইসমূহ সামগ্ৰীক আমি সচৰাচৰ আমাৰ শৈক্ষিক সামগ্ৰী হিচাপে আমি চিনাক্ত কৰিব নালাগে বা নিৰ্বাচন কৰিব নালাগে। নবম বৈশিষ্ট্য হৈছে বা গুৰুত্বপূৰ্ণ দিশ হৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ সৃষ্টিশীল ক্ষমতাক অধিক শক্তিশালী কৰিব পৰা সামগ্ৰী। অৰ্থাৎ আমি জানো যে প্ৰতিজন ছাত্ৰ ছাত্ৰীৰে একোটা নিৰ্দিষ্ট সৃষ্টিশীল ক্ষমতা থাকে আৰু সেই সৃষ্টিশীল ক্ষমতাৰ ওপৰত ভিত্তি কৰিয়ে ছাত্ৰ ছাত্ৰীসকলে অন্যান্য নতুন চিন্তা যোগেদি অন্যান্য নতুন বিভিন্ন দিশসমূহ আয়ত্ত কৰি ল'ব পাৰে বা তেওঁলোকৰ সৃষ্টিশীল ক্ষমতাৰ যোগেদি অন্যান্য নতুন দিশ প্ৰকাশো কৰিব পাৰে বা সৃষ্টি কৰিব পাৰে। আৰু এই সৃষ্টিশীল ক্ষমতাটোক আৰু অধিক শক্তিশালী কৰিব পৰা সামগ্ৰীসমূহ আমি সচৰাচৰ আমাৰ শ্ৰেণীকোঠাত শৈক্ষিক সামগ্ৰী হিচাপে নিৰ্বাচন কৰিব লাগে। যেনে ধৰক ক্ৰিকেট খেলৰ লগত কেৱল বেট আৰু বলেই জড়িত নহয়, তাৰ লগত ষ্টাম্প বেল্ট বা শচীন তেণ্ডুলকাৰ, গৌতম গম্ভীৰ বা বিভিন্ন ধৰণৰ ডন ব্ৰেডমেন আদি বিভিন্ন ধৰণৰ খেলুৱৈও জড়িত হৈ থাকে বা তাৰ লগে লগে অন্যান্য দিশসমূহো জড়িত হৈ থাকে। অৰ্থাৎ কেৱল ক্ৰিকেটৰ বিষয়ে জানিবলৈ যাওঁতে কেৱল বেট আৰু বলৰ সম্পৰ্ক বা বেট আৰু বলৰ বিষয়ে নাজানি আমি যদি ডন ব্ৰেডমেন, শচীন তেণ্ডুলকাৰ আদি বিখ্যাত খেলুৱৈৰ সম্পৰ্কে জানো আৰু সেই সম্পৰ্কে কি কৰিব পাৰে যে সেইসমূহ সামগ্ৰীয়ে আমাক বা সেইসমূহ বিষয়ে আমাক খেল সম্পৰ্কে, ক্ৰিকেট খেলৰ বিভিন্ন দিশ সম্পৰ্কে আৰু অধিক জ্ঞান আহৰণ কৰাত সহায় কৰিব পাৰে। আমাক শচীন তেণ্ডুলকাৰৰ নাম লোৱাৰ লগে লগে শচীন তেণ্ডুলকাৰৰ পাৰিবাৰিক পৰিৱেশ, কি পৰিৱেশৰ পৰা শচীন তেণ্ডুলকাৰ আহি বিশ্ববিখ্যাত খেলুৱৈ হ'ব পাৰিছে, আমি সেইসমূহ জ্ঞান আহৰণ কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলক উৎসুক কৰি তুলিব পাৰে বা ছাত্ৰ ছাত্ৰীসকলে আগ্ৰহী হ'ব পাৰে। আৰু তাৰ জৰিয়তে শচীন তেণ্ডুলকাৰৰ লগত সম্পৰ্কিত বা ডন ব্ৰেডমেনৰ লগত সম্পৰ্কিত তেওঁলোকৰ পৰিৱেশ, তেওঁলোকৰ পাৰিপাৰ্শ্বিক পৰিৱেশ, তেওঁলোকৰ ব্যক্তিত্ব আদি সম্পৰ্কে জ্ঞান ছাত্ৰ ছাত্ৰীসকলে আহৰণ কৰিব পাৰে আৰু তাৰ যোগেদি অনুপ্ৰাণিত হৈ নিজৰ জীৱনটো উন্নত বা নিজৰ জীৱনৰ উন্নতি সাধন কৰিবলৈ সক্ষম হ'ব পাৰে। গতিকে যিসমূহ দিশৰ জৰিয়তে বা যিসমূহ সামগ্ৰীৰ জৰিয়তে এটা নিৰ্দিষ্ট বিন্দুতে নাথাকি তাৰ পৰা সেই বিন্দুৰ পৰা অধিক দূৰত্বলৈ ছাত্ৰ ছাত্ৰীসকলে আগবাঢ়িব পাৰে বা আগবাঢ়িবলৈ সক্ষম হ'ব পাৰে সেই বিষয়সমূহে নিৰ্বাচন কৰাৰ ক্ষেত্ৰত অধিক গুৰুত্ব দিয়াটো দৰকাৰ। আৰু ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে নিজৰ সৃষ্টিশীল ক্ষমতাক, নিজৰ সৃষ্টিশীল দিশসমূহক বিকাশ কৰিব পাৰে আৰু তাৰ জৰিয়তে নিজকে এজন সক্ষম পুৰুষ হিচাপে বা সক্ষম নাগৰিক হিচাপে গঢ়ি তুলিবলৈ সক্ষম হ'ব পাৰে। আমি ইমান পৰে আমাৰ শৈক্ষিক সামগ্ৰী নিৰ্বাচন কৰোঁতে কি কি দিশ সম্পৰ্কে গুৰুত্ব দিব লাগে সেই সম্পৰ্কে আমি আলোচনা কৰিলোঁ। এতিয়া আহিছোঁ আমি এই শৈক্ষিক সামগ্ৰীসমূহ আমি আমাৰ শ্ৰেণীকোঠাত কেনেদৰে ব্যৱহাৰ কৰিব লাগে। অৰ্থাৎ আমি জানো যে শ্ৰেণীকোঠাত আমি বিভিন্ন ধৰণে আমি সামগ্ৰী নিৰ্বাচন কৰিব পাৰোঁ, কিন্তু তাৰ একোটা ব্যৱহাৰযোগ্য দিশো তাৰ লগত জড়িত হৈ থাকে, ব্যৱহাৰিক দিশো তাৰ লগত জড়িত হৈ থাকে। অৰ্থাৎ সামগ্ৰী এটা নিৰ্বাচন কৰাটোৱে আমাৰ দায়িত্ব শেষ নহয়। কোনো এটা বিষয় সম্পৰ্কে আমি যেতিয়া শিকিবলৈ যাওঁ বা শিকিবলৈ আগবাঢ়োঁ, শ্ৰেণীকোঠা এটাত বিষয়ৰ লগত সম্পৰ্কিত বিভিন্ন গুৰুত্বপূৰ্ণ দিশসমূহ বা উপযোগী দিশসমূহ নিৰ্বাচন কৰাতে আমাৰ দায়িত্ব শেষ হৈ নাযায়। সেই সামগ্ৰীসমূহ আমি কি ধৰণে বা কি উপযোগিতাৰে আমি শ্ৰেণীকোঠাত উপস্থাপন কৰিব পাৰোঁ আৰু সেই আমাৰ উপযোগিতাৰে বা উপস্থাপন কৰাৰ বিভিন্ন দিশসমূহৰে কিদৰে ছাত্ৰ ছাত্ৰীসকল লাভান্বিত হ'ব পাৰে সেই সম্পৰ্কেও বিবেচনা কৰিব লাগে। এতিয়া আহিছোঁ আমি কেনেদৰে এই সামগ্ৰীসমূহ আমাৰ শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিব লাগে। প্ৰথম হৈছে অতি সৰলভাৱে আৰু অতি সংক্ষেপে শৈক্ষিক সামগ্ৰী ব্যৱহাৰ কৰাৰ চেষ্টা কৰিব লাগে। যেনে আমি শৈক্ষিক সামগ্ৰী আমি নিৰ্বাচন কৰিলোঁ, আমি এটা বিষয় ল'লোঁ যে আমি শিকাৰুসকলক এই বিষয়টোৰ সম্পৰ্কে জ্ঞান দিবলৈ আগবাঢ়িম আৰু শিকাৰুসকলেও সেই বিষয়টোৰ সম্পৰ্কে জ্ঞান লাভলৈ আগবাঢ়িব। আমি প্ৰথমতে পুনৰতে এটা বিষয় নিৰ্বাচন কৰিলোঁ আৰু তাৰ লগত সম্পৰ্কিত বিভিন্ন দিশ জড়িত থকা বিভিন্ন
বৈশিষ্ট্য জড়িত থকা বিভিন্ন সামগ্ৰীসমূহ আমি নিৰ্বাচন কৰিলোঁ আৰু এতিয়া আমি তাক কেনেদৰে প্ৰকাশ উপস্থাপন কৰিব পাৰোঁ শ্ৰেণীকোঠাত বা শিক্ষানুষ্ঠানত যে তাক অতি সৰলভাৱে আমাৰ শ্ৰেণীকোঠাত উপস্থাপন কৰাৰ চেষ্টা কৰিব লাগে যাতে অতি সহজে ছাত্ৰ ছাত্ৰীসকলে সেই বিষয়টোৰ সম্পৰ্কে বা সেই সামগ্ৰী সম্পৰ্কে জ্ঞান আহৰণ কৰিব পাৰে আৰু অতি সংক্ষেপে সেই সামগ্ৰীসমূহ শ্ৰেণীকোঠাত উপস্থাপন কৰাটো জৰুৰী কিয়নো অতি দীঘলীয়া প্ৰক্ৰিয়াই ছাত্ৰ ছাত্ৰীসকলৰ মনত কিছু ব্যাঘাত জন্মাব পাৰে আৰু অতি দীঘলীয়া প্ৰক্ৰিয়াই ছাত্ৰ ছাত্ৰীসকলক জ্ঞান আহৰণ কৰাত বাধা দিব পাৰে দ্বিতীয় গুৰুত্বপূৰ্ণ দি হৈছে যে আগতীয়াকৈ বিষয়ৰ লগত সম্পৰ্ক থকা সামগ্ৰীসমূহ নিৰ্বাচন কৰিব লাগে আৰু শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিব লাগে অৰ্থাৎ সামগ্ৰীসমূহৰ উপযোগিতা সম্পৰ্কে শিক্ষকগৰাকীয়ে আগতীয়াভাৱে তাৰ বিভিন্ন দিশ সম্পৰ্কে জ্ঞান আহৰণ কৰাটো জৰুৰী কাৰণ আগতীয়াকৈ সামগ্ৰী সম্পৰ্কে জ্ঞান আহৰণ কৰি নল'লে শ্ৰেণীকোঠাত উপস্থাপন কৰিবলৈ যাওঁতে বা ব্যৱহাৰ কৰিবলৈ যাওঁতে বিভিন্ন পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে যেনে ধৰক ইলেক্ট্ৰনিক্সৰ সম্পৰ্কে যদি ছাত্ৰ বা শিক্ষানুষ্ঠান এখনত যদি শিক্ষক এগৰাকীয়ে জ্ঞান দিবলৈ যায় বা ইলেক্ট্ৰনিক সম্পৰ্কে বা ইলেক্ট্ৰিচিটিৰ জৰিয়তে মানুহৰ কি ধৰণৰ হেৰি হ'ব পাৰে বা কি ধৰণে আঘাতপ্ৰাপ্ত হ'ব পাৰে সেই সম্পৰ্কে যদি শিক্ষকজন অজ্ঞাত হয় তেনেহ'লে শ্ৰেণীকোঠাত ইলেক্ট্ৰিচিটিৰ ব্যৱহাৰ কৰিবলৈ যাওঁতে বিভিন্ন ধৰণৰ বিপদৰ সন্মুখীন হ'ব পাৰে গতিকে সামগ্ৰীসমূহ নিৰ্বাচন কৰাৰ পিছত সামগ্ৰীসমূহৰ দ্বাৰা কি কি বিপদ হ'ব পাৰে বা তাৰ দ্বাৰা কি কি বেয়া পৰিৱেশৰ সৃষ্টি হ'ব পাৰে সেই সম্পৰ্কে শিক্ষকজনে আগতীয়াকৈ জানি লোৱাটো জৰুৰী আৰু তাৰ জৰিয়তে পৰৱৰ্তী সময়ত হ'বলগীয়া বিভিন্ন ধৰণৰ বাধা বা বিভিন্ন ধৰণৰ বিপদৰ পৰা শিক্ষকজন নিজেও আৰু ছাত্ৰ ছাত্ৰীসকলকো হাত সৰুৱাবলৈ সক্ষম হ'বলৈ হ'ব পাৰে তো তৃতীয় গুৰুত্বপূৰ্ণ দিশ হৈছে যে প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে স্পষ্টকৈ দেখা পোৱাকৈ আৰু শুনিব পৰা দূৰত্ব শৈক্ষিক সামগ্ৰী প্ৰয়োগ কৰিব লাগে অৰ্থাৎ শিক্ষানুষ্ঠান এখনত শৈক্ষিক সামগ্ৰী এটা উপস্থাপন কৰাটোৱেই শেষ নহয় সেই সামগ্ৰীবিধ সেই শিক্ষানুষ্ঠানখনত বা সেই শ্ৰেণীকোঠাটোত উপস্থিত থকা ছাত্ৰ ছাত্ৰীসকলে দেখা পাইছেনে নাই বা সেই সামগ্ৰীবোৰ শুনিবলৈ সক্ষম হৈছেনে নাই সেই সম্পৰ্কে শিক্ষকজনৰ জ্ঞান থাকিব লাগে অৰ্থাৎ ধৰা হওক ক্ৰিকেট বল বা ক্ৰিকেট বেট এপাত শিক্ষানুষ্ঠানখনত ক্ৰিকেট খেল সম্পৰ্কে জ্ঞান দিবলৈ যাওঁতে ব্যৱহাৰ কৰা হৈছে যদি শ্ৰেণীকোঠাটোত পিছত বহি থকা ছাত্ৰ বা ছাত্ৰী এগৰাকীয়ে যদি ক্ৰিকেট বেটখন দেখা নাপায় বা ক্ৰিকেট বেটখনৰ সম্পৰ্কে কোৱা বিভিন্ন দিশসমূহ যদি শুনিব নোৱাৰে তেনেহ'লে সেই শ্ৰেণীকোঠাটোত এই ব্যৱহাৰ কৰাৰ উপযোগিতা লাঘৱ নহ'ব পাৰে গতিকে শিক্ষক এগৰাকীয়ে কোনো এটা সামগ্ৰী উপস্থাপন কৰাৰ লগে লগে সেই সামগ্ৰীবিধ শ্ৰেণীকোঠাটোৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে দেখা পাইছেনে নাই বা সামগ্ৰীবিধৰ বিষয়ে ক'বলৈ যাওঁতে বা শ্ৰৱণমূলক মাধ্যমৰ যোগেদি সামগ্ৰীবিধৰ বিষয়ে ক'বলৈ যাওঁতে বা বুজাবলৈ যাওঁতে শ্ৰেণীকোঠাৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে শুনিছেনে নাই সেই সম্পৰ্কে শিক্ষকজনৰ জ্ঞান থকাটো জৰুৰী বা জ্ঞাত হোৱাটো জৰুৰী যদি তেনে নহয় গোটেই অধ্যয়ন প্ৰক্ৰিয়াটো বা শিক্ষণ প্ৰক্ৰিয়াটোকে বিফল হ'ব পাৰে আন এটা গুৰুত্বপূৰ্ণ দিশ হৈছে যে ছাত্ৰ ছাত্ৰীৰ দৈহিক আৰু মানসিক ক্ষমতাৰ লগত মিল খোৱাকৈ শৈক্ষিক সামগ্ৰীসমূহ নিৰ্বাচন কৰি ব্যৱহাৰ কৰিব লাগে যিসমূহ সামগ্ৰী আমি নিৰ্বাচন কৰোঁ সেই সামগ্ৰীসমূহৰ লগত ছাত্ৰ ছাত্ৰীসকলৰ দৈহিক ক্ষমতা তাৰ লগে লগে মানসিক ক্ষমতাৰো সংযোগ থাকিব লাগে দৈহিক আৰু মানসিক ক্ষমতাৰ লগত মিল নথকা সামগ্ৰী শিক্ষানুষ্ঠান এখনত বা শ্ৰেণীকোঠা এটাত শৈক্ষিক সামগ্ৰী হিচাপে নিৰ্বাচন কৰিব নালাগে ধৰা হওক কিছুমান সামগ্ৰীয়ে ছাত্ৰ ছাত্ৰীসকলৰ মনত আঘাত দিব পাৰে বা বেয়া প্ৰভাৱ পেলাব পাৰে ঋণাত্মক প্ৰভাৱ পেলাব পাৰে আৰু এনেধৰণৰ সামগ্ৰী আমি শিক্ষানুষ্ঠান এখনত আমি নিৰ্বাচন কৰিব নালাগে যদিও সেইসমূহ সামগ্ৰীৰ বিষয়টোৰ লগত যথেষ্ট উপযোগিতা থাকে বা ব্যৱহাৰযোগ্যতা থাকে বা সেই উপাদানসমূহৰ যোগেদি যদিও শিক্ষক এগৰাকীয়ে সেই বিষয়টো সম্পৰ্কে অধিক তথ্য দিব পাৰে বা অধিক জ্ঞান দিব পাৰে তৎসত্ত্বেও ছাত্ৰ ছাত্ৰীসকলৰ মনত আঘাত দিব পৰা সামগ্ৰী আমি নিৰ্বাচন কৰিব নালাগে এই সামগ্ৰীসমূহৰ যোগেদি যোগাত্মক দিশৰ বিপৰীতে ঋণাত্মকভাৱে প্ৰভাৱিত হোৱাটোৱে অধিক ক্ষেত্ৰত সম্ভৱ হ'ব পাৰে শৈক্ষিক সামগ্ৰী নিৰ্বাচন কেনেদৰে কৰিব লাগে
আৰু ইয়াক শিক্ষানুষ্ঠান এখনত কেনেদৰে ব্যৱহাৰ কৰিব লাগে এই সম্পৰ্কে কিছু সংক্ষেপে আমি আলোচনা কৰিলোঁ আৰু এই আলোচনাৰ যোগেদি শিক্ষানুষ্ঠানৰ এখনত কোনো এটা বিষয় সম্পৰ্কে অধ্যয়ন কৰাৰ আৰু অধ্যয়ন শিকাবলৈ যাওঁতে শিক্ষকগৰ কিবা ছাত্ৰ ছাত্ৰীসকলে কেনেদৰে লাভান্বিত হ'ব পাৰে এই সম্পৰ্কে কিছু আলোচনা কৰিলোঁ আৰু এই আলোচনাৰ যোগেদি আমাৰ ধাৰণা যে আপোনালোকেও কিছুভাৱে উপকৃত হ'ব ধন্যবাদ